Welcome to my channel. আজি মই কঠালৰ আচাৰ ৰেচিপি এটা শ্বেয়াৰ কৰিবলৈ ওলাইছোঁ। আশা কৰিছোঁ আপোনালোকে ভাল পাব বুলি। এই ৰেচিপিটো মোৰ আপলোড কৰোঁতে অলপ দেৰিয়ে হ'ল। এতিয়া আহক পলম নকৰি মই কিদৰে কঠালৰ আচাৰ বনালোঁ এবাৰ চাই লওক। এতিয়া এটা মই কঠালৰ মুচি লৈছোঁ যোনটোক মই এইদৰে সৰু সৰুকৈ কাটি লৈছোঁ। এতিয়া এইখিনি মই এটা কেৰাহীত বইল কৰি লৈছোঁ, 70% মান বইল কৰিম। আৰু ইয়াত মই বইল কৰোঁতে নিমখ হালধি একো দিয়া নাই। এতিয়া এইখিনি মই এখন চালনীত এইদৰে মেলি দিছোঁ যাতে ইয়াৰ পানীখিনি, এক্সট্ৰা যোনখিনি পানী সেইখিনি নিগৰি যায়। নেক্সট এতিয়া মই পানীখিনি যোৱাৰ পিছত মই এখন বাতৰি কাগজত এনেকৈ গোটেই কঁঠালখিনি মেলি লৈছোঁ। তাত মই অকণমান নিমখ দি দিছোঁ আৰু অকণমান হালধি। এতিয়া এইখিনি ভালকৈ সানি লৈ মই ৰ'দত 3-4 ঘণ্টামান থৈ দিম যাতে ইয়াৰ গোটেই পানীখিনি শুকাই যায়। এতিয়া কঁঠালখিনি শুকোৱা মানে আমি মছলাখিনি ৰেডি কৰি লওঁ। আহক, কাৰণে মই 1 টেবুল স্পুন ধনিয়া গুটি লৈছোঁ, 1 টেবুল স্পুন মই চফ লৈছোঁ, 1 টেবুল স্পুন জিৰা, 1 টেবুল স্পুন মেথি গুটি আৰু 4-5 টামান শুকান জলকীয়া। এতিয়া বেলেগ এখন প্লেটত মই 1/2 চামুচমান কালজিৰা লৈছোঁ আৰু 2 চামুচমান বগা সৰিয়হ। এতিয়া গোটেই মছলাখিনি আমি কেৰাহীত অলপ ভাজি লওঁ। খালি কালজিৰা আৰু সৰিয়হখিনি নিদিব। এতিয়াই মছলাখিনি যেতিয়া হৈ যাব তাৰ পিছতহে আমি সৰিয়হখিনি দি দিম। আৰু সেইখিনি ভাজিব নালাগে, জাষ্ট আপুনি গৰম কেৰাহীতে এনেই অকণমান লৰাই দিব আৰু হৈ যাব। এতিয়া এয়া চাওক, আমি সেই ভজা মছলাখিনি গোটেইখিনি এটা শুকান পাউডাৰ বনাই ল'লোঁ। এইখিনি একেবাৰে মিহি নকৰিলেও হ'ব। আৰু ইয়াতে মই সৰু চামুচে 1/2 চামুচ হিং দি দিছোঁ, 2 চামুচ কাশ্মীৰী মিৰ্চ দি দিছোঁ কালাৰৰ কাৰণে, আৰু নিমখ আন্দাজমতে দি ল'ব। এয়া চাওক, আমাৰ কঁঠালখিনিও ধুনীয়াকৈ হৈ গ'ল। ইয়াত অলপমানো পানী নাই। এতিয়া মই ইয়াত 3 চামুচমান ভিনেগাৰ দি দিছোঁ। ভিনেগাৰ দিয়াৰ পিছত আমি সেই মছলা যে পাউডাৰ বনাই থৈছিলোঁ সেইখিনি দি দিছোঁ। ৰেড চিল্লি পাউডাৰ মই 3 চামুচমান দিছোঁ। আপোনালোকে আপোনালোকৰ জোখমতে দি ল'ব পাৰে। কঁঠালখিনিত গোটেই মছলাখিনি ধুনীয়াকৈ কোট হৈ যোৱাকৈ কেঁচা মিঠাতেল দি দিব। কেঁচা মিঠাতেল দি পেলাই ভালকৈ গোটেইখিনি লৰাই ল'ব। ইয়াত মই মছলাৰ পৰিমাণটো কমকৈ লৈছোঁ যিহেতু মোৰ কঁঠালো বৰ বেছি নহয়। আপোনালোকৰ যদি কঁঠাল বেছি তেনেহ'লে মই ইয়াত কোৱাতকৈ গোটেইকেইটা মছলা 2 গুণ 3 গুণ যিমান লাগে বঢ়াই ল'ব। যেনেকৈ ধৰি লওক 1 টেবুল স্পুন হ'লে আপোনালোকে 2 টেবুল স্পুন ল'ব, আৰু 2 টেবুল স্পুন হ'লে 4 টেবুল স্পুন লৈ ল'ব। এতিয়া মই বৰ বেছি মিঠাতেল দিয়া নাই, জাষ্ট মছলাখিনি যাতে ধুনীয়াকৈ কঁঠালত লাগি যায় সিমানহে তেল দিছোঁ। এতিয়া আমি কালজিৰাখিনিও ঢালি দিম। যেতিয়া মই বটলত ভৰাম তেতিয়া মই আকৌ কেঁচা মিঠাতেল অলপ সৰহকৈ দি দিম। ইয়াত মই জ্বলাটো আৰু অলপমান বেছি হ'বলৈ কাৰণে ভোট জলকীয়া 2টা কাটি পাই অলপ সময় কাৰণে ৰ'দত থৈ দিলোঁ, অকণমান যাতে তাৰ পানীৰ ভাপটো নাইকিয়া হয়। তাৰপিছত মই আচাৰত মিক্স কৰি দিলোঁ। আমাৰ কঁঠালৰ আচাৰ ৰেডি। ৰেচিপিটো কেনেকুৱা পালে কমেণ্ট বক্সত জনাব আৰু লগতে লাইক আৰু শ্বেয়াৰো কৰি দিব। আৰু আপোনালোকে যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে প্লিজ ছাবস্ক্ৰাইবো কৰি দিব। থেংক ইউ ফৰ ৱাচিং।